এই টাইমেত আছো ষ্টুডিঅ'ত মই যাৰ এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এই মুহূৰ্তত নিউ মেক্সিকোত চলি আছিল এখন শ্বুটিং ফিল্মৰ শ্বুটিঙৰ কাম আৰু সেই সময়তে ব্যৱহাৰ কৰা হৈছিল এটা বন্দুক আৰু এক্টৰগৰাকীয়ে ভুলক্ৰমে বন্দুকটো চলাই দিয়াত নিহত হয় শ্বুটিং স্পটত চিনেমাটোগ্ৰাফাৰ আৰু আহত হয় ছবি পৰিচালক জনাছে এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ শ্বুটিঙৰ সময়ত অভিনেতাৰ গুলীত নিহত হয় চিনেমাটোগ্ৰাফাৰ শ্বুটিঙৰ সময়ত এই ঘটনা সংঘটিত হয় নিউ মেক্সিকোত নিউ মেক্সিকোত চলি আছিল এখন শ্বুটিঙৰ কাম হলিউড অভিনেতা এলেক বল্ডউইনৰ কৰি আছিল এই ছবিখনত কাম আৰু ভুলক্ৰমে অভিনেতাজনৰ হাতত লাগিল এই বন্দুকটো ৰাজ ছবিখনৰ কাম চলি থকা সময়ত ব্যৱহাৰ কৰা হৈছিল এই বন্দুকটো ভুলক্ৰমে গুলী চলি যোৱাত মৃত্যু হয় চিনেমাখনৰ চিনেমাটোগ্ৰাফাৰ আৰু আহত হয় ছবি পৰিচালকো নিউ মেক্সিকোত চলি আছিল শ্বুটিঙৰ কাম এখন ফিল্মৰ শ্বুটিঙৰ কাম চলি আছিল আৰু এই শ্বুটিঙৰ সময়ছোৱাতে এলেক বল্ডউইন নামৰ অভিনেতাজনে ব্যৱহাৰ কৰিছিল এটা বন্দুক আৰু প্ৰপ এই গানটো ব্যৱহাৰ কৰিছিল ভুলক্ৰমে চলি যোৱাত মৃত্যু হয় শ্বুটিং স্পটতে এই চিনেমাটোগ্ৰাফাৰগৰাকীৰ আৰু শ্বুটিঙৰ সময়ত অভিনেতাজনৰ যি গুলী তেওঁ চলায় ভুলক্ৰমে চলোৱা এই গুলীত আহত হৈছে ছবি পৰিচালকো ততাতৈয়াকৈ হেলিকপ্টাৰেৰে লৈ যোৱা হয় হাস্পতাললৈ চিনেমাটোগ্ৰাফাৰগৰাকী কিন্তু নিহত হয় ইতিমধ্যে চিনেমাটোগ্ৰাফাৰগৰাকী জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক হলিউডৰ চলি আছিল এখন ছবিৰ শ্বুটিং ছবিখনৰ নাম হৈছে ৰাষ্ট আৰু এই ছবিখনত ব্যৱহাৰ কৰা হৈছিল এটা বন্দুক আৰু ভুলক্ৰমে গুলী চলি যোৱাত মৃত্যু হয় চিনেমাটোগ্ৰাফাৰগৰাকীৰ ৰাজ নামৰ এখন ছবিৰ শ্বুটিঙৰ কাম চলি আছিল নিউ মেক্সিকোত আৰু এই ছবিখনৰ পৰিচালক হৈছে জয়েল সুজা এই ছবি পৰিচালকজন ইতিমধ্যে আহত হৈছে কিয়নো ছবিখনৰ এক্টৰ আছিল এলেক বল্ডউইন এইগৰাকী হৈছে অভিনেতা এলেক বল্ডউইন আৰু এইগৰাকী অভিনেতাই ব্যৱহাৰ কৰিছিল এটা বন্দুক প্ৰপ গান আছিল কিন্তু ভুলক্ৰমে চলি গৈছিল এই বন্দুকটো তাৰ পাছতেই চিনেমাটোগ্ৰাফাৰগৰাকী মৃত্যু হৈছে কিতাপে আৰু আহত হৈছে চিনেমাখনৰ পৰিচালকগৰাকী এলেক বল্ডউইন হৈছে এগৰাকী অভিনেতা লগতে প্ৰডিউচাৰ আৰু কমেডিয়ানো আনহাতে মৃত্যু হৈছে চিনেমাটোগ্ৰাফাৰগৰাকীৰ আৰু এই চিনেমাটোগ্ৰাফাৰগৰাকীৰ নাম হৈছে হেলিনা হেলিনাৰ মৃত্যু হৈছে কিয়নো এলেক বল্ডউইনে শ্বুটিঙত ব্যৱহাৰ কৰা এটা বন্দুক ভুলক্ৰমে চলাই দিছিল আৰু তাৰ পাছতে মৃত্যু হয় চিনেমাটোগ্ৰাফাৰগৰাকীৰ আৰু আহত হয় ছবি পৰিচালক